নমস্কার সকলকে, মই প্রাচুর্য স্যার আর সকলকে স্বাগত জানাইছো জি এন ভি গাইড ইউটিউব চ্যানেল। আর বর্তমান আমি এই ভিডিওটো আলোচনা করিম নবোদয় বাছনি পরীক্ষা আর নবোদয় বিদ্যালয় সমূহৰ বাবে। ঠিক আছে, নবোদয় বিদ্যালয় সমূহ কি হয়, কেনেকে হয়, কেনেকে আপনাকে পরীক্ষাটা দিব পাৰিব, কত দিব পাৰিব, কি হব, গোটেইখিনি বস্তু আমি নবোদয় বিদ্যালয় বিষয়ে আলোচনা করা যাব এই ভিডিওটো। আর আশা করছো সকলে আরম্ভণির পর শেষলকে ভিডিওটো চাই। পোনপ্রথমে নতুনকে যদি আহিছে আপনাদের আমার জি এন ভি গাইড ইউটিউব চ্যানেলটো সাবস্ক্রাইব করে দিব। তো ইয়াতে আপনাদের দেখিছে সাবস্ক্রাইবটো, তো সাবস্ক্রাইব করে দিব। আর বহুতখিনি ভিডিও মই দিয়া আছে নবোদয় বিদ্যালয় বিষয়ে, আমার বহুতকিজন স্টুডেন্টে সিট পোৱা আছে, তো তেখেতসকলে কেনেকে পড়িছিলে সেই ভিডিওখিনি আপনাদের চাব পাৰিব। আর মই বহুতখিনি পড়া ভিডিও দি আছে। তো ইতিমধ্যে আপনাদের স্ক্রিনত দেখিছে আমার প্রায় 80তকৈ অধিক স্টুডেন্টে যোৱা 2024 বর্ষ সিট পাব সক্ষম হয়েছিল। আর আমি ক্লাছ করে আছো, অনলাইন ক্লাছ করে আছো। আর এই বছরও আমার নতুন বেচ চলি আছে, আপনাদের যদি উৎসুক আছে ইয়াতে ফোন নম্বরও আছে বা স্ক্রিনতো আপনাদের ফোন নম্বরও ওলাইছে, আপনাদের মেসেজ বা ফোন করব পাৰিব। আমার এটা আমি আহো যে নবোদয় বিদ্যালয় সমূহৰ বিষয়ে। এটা নবোদয় বিদ্যালয় বলে কলে আপনাদের বহুতরে জানে বা বহুত সকলে না জানে। তো এটা নবোদয় বিদ্যালয় কব গেলে এখন সেন্ট্রেল গভর্নমেন্টর স্কুল, যখন রাজীব গান্ধীর একটা সপোন আসে, তেখেতরে সপোন আসে 1985-ৰ পিছত স্কুল সমূহ আরম্ভ করেছে। 1986-87-ৰ পৰা আরম্ভ করা গৈছে স্কুল সমূহ গোটেই ভারতের গাঁর অঞ্চল সমূহ প্রত্যেকজন খন ডিস্ট্রিক্টত এখন এখন স্কুল বনোৱা। আর এই স্কুলখন রেসিডেন্সিয়াল স্কুল, অর্থাৎ আমার যখন ড্রোন স্কুল নামৰ এখন বহুত বিখ্যাত স্কুল আছে দেহরাদুনত, এখন গাঁৱত ফ্রি স্কুল বনোৱাৰ সপোন আছিল। আর সেই সপোনটা পূরণ করব সক্ষম হল তেখেতে নবোদয় বিদ্যালয় সমূহ বনাই পেলে। তো বর্তমান আমার সেন্ট্রেল গভর্নমেন্টে নবোদয় বিদ্যালয় সমূহ চলাই আছে, আর প্রত্যেকখন ডিস্ট্রিক্টত নবোদয় বিদ্যালয় সমূহ আছে গোটেই ভারতত। ভারতত প্রায় 650তকৈ অধিক নবোদয় বিদ্যালয় সমূহ আছে, আর প্রত্যেক বছরে 80জন বা 40জন স্টুডেন্টক নবোদয় বিদ্যালয় সমূহত নাম ভর্তি করবলে এন্ট্রেন্স পরীক্ষা পাতা যায় প্রত্যেক বছরে। আর কোনো ক্লাসত এডমিশন হয়, এডমিশন তো ক্লাস ফাইভত হয়, ছাত্রজন বা স্টুডেন্টজনে ক্লাস ফাইভত পড়ি থাকতে এডমিশন করব লাগে নবোদয়ত, ফর্ম ফিল আপ করে পেলায় এন্ট্রেন্স দিব লাগে। এন্ট্রেন্স তো হওয়ার পিছত যিসকল স্টুডেন্টে সিলেকশন পাইছে সেই স্টুডেন্ট সকলেহে সিট পরীক্ষাটো বা এডমিশন তো পাব। ঠিক আছে, আর ক্লাস সিক্সত এডমিশন হয় নবোদয় সমূহত। নবোদয় সমূহত ক্লাস সিক্সত এডমিশন হয়, ফাইভত ফর্ম ফিল আপটো করে ফাইভত পরীক্ষাটো দি সিক্সত এডমিশন হব। আর নবোদয় সমূহত এটা কব গেলে ক্লাস সিক্সৰ পৰা লৈ ক্লাস টুয়েলভলৈকে সকলোখিনি আপোনালোকক ফ্রিকে দিয়া যাব সেন্ট্রেল গভর্নমেন্টে। আমার সেন্ট্রেল গভর্নমেন্টে গোটেইখিনি বস্তু আপোনালোকক ফ্রিকে দিয়া যাব। আর আপোনালোকৰ স্টুডেন্টজনে তাতে থকা খোৱা খেলা পঢ়া কিতাব বহি গোটেইখিনি সুবিধা ফ্রিকে আপনাদের তাত পাব। কেবল এটাই বস্তু আপনাদের স্টুডেন্টজনে করব এন্ট্রেন্স পরীক্ষাটোর ফর্ম ফিল আপ করব, এন্ট্রেন্স পরীক্ষাটো পাস করব আর তারপর আপনার সিটটো পাই যাব। এটা আমি নবোদয় সমূহত সুবিধা কি কি পাওয়া যায়, নবোদয় সমূহত বিভিন্ন প্রকারের সুবিধা পাওয়া যায় আপনাদের। নবোদয় সমূহত ধরনের আপনার খেলা এটা বহুত হাই কোয়ালিটি আপনাদের স্পোর্টস ফেসিলিটি পাব, তাত মিউজিকর ফেসিলিটি পাব, আর্ট ফেসিলিটি পাব, কালচারেল বহুতখিনি ফেসিলিটি পাব আপনাদের, তাত পড়া ফেসিলিটিটো পাবই। তো তার লগত এই ফেসিলিটিখিনি পাব। কোনবা যদি কুইজ লিখা মেলা করে, নিউজ বাতরি কাকত পড়ি ভাল পায়, বহুত হাই স্ট্যান্ডার্ড লাইব্রেরি এটা পাব আপনাদের নবোদয় সমূহত। তো সেই বস্তুখিনি আপনাদের নবোদয় বিদ্যালয় সমূহত পাব। আর সেই গোটেই বস্তুখিনি আপনাদের স্টুডেন্টে নবোদয় স্কুলত থাকি পেলায় উপভোগ করব পাৰিব। গোটেই সুবিধা সমূহ তাতে স্টুডেন্টে নবোদয় হোস্টেলত থাকি পেলায় গোটেই সুবিধা সমূহ লব পাৰিব। এটা নবোদয় হোস্টেল সমূহৰ কথা কব গলে, তার ক্লাস সিক্সৰ পৰা টুয়েলভলৈকে লৰা কাৰণে বেলেগকে হোস্টেল থাকে, ছোৱালীৰ কাৰণে বেলেগকে হোস্টেল থাকে। আর সেই হোস্টেল সমূহ চোৱা চিতা কৰিবলৈ প্রত্যেক হোস্টেলৰ এজন এজন ওয়ার্ডেন থাকে, যি ওয়ার্ডেন সমূহ কবলৈ আমাৰ শিক্ষকসকলে থাকে নবোদয়। তো সেই শিক্ষকসকলে আপোনালোকৰ ল'ৰা ছোৱালীক চোৱা চিতা কৰিব। আৰু আপোনালোকেও মাহত 2-3 বাৰকৈ ষ্টুডেণ্টক চাবলৈ বা ষ্টুডেণ্টক লগ কৰিব যাব পাৰিব আপোনালোকে। ঠিক আছে, আৰু ইয়াৰ লগতে আপোনালোকে ষ্টুডেণ্টক কোনোবাই খেলি ভাল পায়, এতিয়া নেশ্যনেল খেলিব যাব পাৰিব, কোনোবাই আৰ্টতে ভাল নেশ্যনেল লেভেলত যাব পাৰিব, কোনোবাই সায়েন্স লেভেলতে ভাল সোশ্যাল সায়েন্সত বহুতখিনি কৰি আছে সেই তেতিয়া যাব পাৰিব, কোনোবাই ডিবেটত ভাল, কুইজত ভাল, স্পীচত ভাল, বিভিন্ন প্রকারত নেশনেল ফিল্ডত, ইভেন ইন্টারনেশনেল ফিল্ডত, ইন্টারনেশনেল স্টেজতো স্টুডেন্ট সমূহ আমার গৈছে। এটা কালচারেলত দিল্লীত বহুতখিনি প্রোগ্রামত আমার নবোদয়, আমার যোরহাট নবোদয়, মই যিখন পঢ়িছিলোঁ সেই যোরহাট নবোদয়ৰ পৰা বিভিন্ন
ন্যাশনেল লেভেল ষ্টেজত পারফরমেন্স কৰিছে, বিহু ডান্সে হোক, সত্ৰীয়া ডান্সে হোক, বিভিন্ন প্ৰকাৰৰ পারফরমেন্সসমূহ আমাৰ লগৰসমূহে বা আমাৰ ভাইটি ভণ্টিসকলেও বা আমাৰ ছিনিয়ৰসকলেও কৰিছিলে, তেনেকৈ আপোনালোকে বিভিন্ন প্ৰান্তৰ নবোদয়সমূহত অসমৰ সেই বস্তুখিনি পাব। আৰু অসমত প্ৰায় ক'ব গ'লে 28খন নবোদয় ডিষ্ট্ৰিক্টত নবোদয়সমূহ আছে। এই যোৱা 2 বছৰ আগত কামৰূপ মেট্ৰ'ত নতুনকৈ এখন নবোদয় স্থাপন কৰা হ'ল। এতিয়া কামৰূপ মেট্ৰ'ত যিখন নবোদয় স্থাপন কৰিছে সেই নবোদয়খন আপোনাৰ 40টা ছিট দিয়া গৈছে আৰু বাকী গোটেইকেইখন নবোদয়ত 80-80টাকৈ ছিট লোৱা যায়। তো আপোনালোকৰ ষ্টুডেণ্টক ভালকৈ এতিয়া পঢ়াব লাগিব, ভালকৈ পঢ়াই পেলাই নবোদয় এণ্ট্ৰেঞ্চটো আপোনালোকে দিয়াব লাগিব আৰু নবোদয় ছিট আপোনালোকে ল'ব লাগিব। এতিয়া মোৰ হিচাপত চৰকাৰে যেতিয়া সেই সুবিধাটো দিছে, 7 বছৰ আপোনালোকৰ নাই এখন কিতাপ কিনিব লাগিব, তাত গাইডবুক কিনিছে, ৰেফাৰেঞ্চ বুক কিনিছে ষ্টুডেণ্টৰ নিজৰ কাৰণে, সেইটো বেলেগ কথা, খালি মেইন কিতাপ চব গোটেইখিনি দিয়া যাব, তাৰপিছত বহী গোটেইখিনি দিয়া যাব ষ্টুডেণ্টক, তাৰপিছত ইউনিফৰ্ম দিয়া যাব, আৰু লগতে আপোনালোকৰ ষ্টুডেণ্টৰ মাহেকীয়া যিখিনি বস্তু ব্ৰাছ, চাবোন, তেল, কাপোৰ ধোৱা চাবোন, গোটেইখিনি বস্তু দিয়া যাব, ইউনিফৰ্ম, জোতা, চেণ্ডেল পিন্ধিবলৈ গোটেইখিনি দিয়া যাব, বিছনা চাদৰ, এইফালে আঁঠুৱা, গোটেইখিনি সুবিধা আপোনালোকৰ নবোদয়ত আপোনালোকে ফ্ৰীকৈ পাব। খালি ষ্টুডেণ্টজনে এণ্ট্ৰেঞ্চটো পাছ কৰিব লাগিব সেই ফ্ৰী সুবিধাসমূহ ল'বলৈ হ'লে। আৰু এনেকুৱা নহয় যে আপোনালোকে ষ্টুডেণ্টে অকল তাত পঢ়িয়ে থাকিব, পঢ়াৰ লগতে বিভিন্ন বস্তু পাব, তাৰ লগতে স্মাৰ্ট ক্লাছৰুম আছে। ছেমছাঙে প্ৰত্যেকখন নবোদয়ত এটা বা দুটাকৈ স্মাৰ্ট ক্লাছৰুম বনাই দিছে। সেই স্মাৰ্ট ক্লাছৰুমসমূহত ষ্টুডেণ্টে বহুত বেলেগ বেলেগ বস্তু ইহঁতে শিকিব পাৰিব, বিভিন্ন প্ৰকাৰৰ ইহঁতে বস্তু তাৰপৰা ষ্টুডেণ্টে ল'ব পাৰিব, সেই বস্তুখিনি স্মাৰ্ট ক্লাছৰুমত আপোনাৰ ষ্টুডেণ্টে তাৰপৰা ল'ব পাৰিব, ঠিক আছে। আৰু বাকী এতিয়া লাইব্ৰেৰীৰ মই কথাটো যদি কওঁ আকৌ এবাৰ, লাইব্ৰেৰী যদি মই কওঁ, এনেকুৱা নবোদয় লাইব্ৰেৰীসমূহ আছে, ক'ব গ'লে আমাৰ যিসমূহ চৰকাৰী কলেজ, ডিগ্ৰী কলেজতো সেই ষ্টেণ্ডাৰ্ডৰ লাইব্ৰেৰী নাই। মই সেইটো খোলাকৈ ক'ম সকলোকে, ডিগ্ৰী কলেজতো নবোদয়সমূহত যি ষ্টেণ্ডাৰ্ডৰ লাইব্ৰেৰী আছে সেই ষ্টেণ্ডাৰ্ডৰ লাইব্ৰেৰী আমাৰ ডিগ্ৰী কলেজসমূহতো নাই, মই সেইটোৱে ক'ম। ইমান হাই ক্লাছ ষ্টেণ্ডাৰ্ডৰ লাইব্ৰেৰীসমূহ আছে, AC লাগি আছে, গোটেইখিনি সুবিধা আপোনাৰ আছে। তাৰ লগতে যিটো আমাৰ লেববিলাক থাকে, ফিজিক্স লেব, কেমেষ্ট্ৰি লেব, বায়'লজি লেব, মেথছৰ লেব, ছ'চিয়েল ছায়েন্স লেব, গোটেই লেব যিসমূহ আছে সেই লেবসমূহো মই সেইটোৱে ক'ম, আমাৰ ডিগ্ৰী, অসমৰ বিভিন্ন প্ৰান্তৰ ডিগ্ৰী কলেজসমূহতো সেই ষ্টেণ্ডাৰ্ডৰ লেব নাই, নবোদয়ত যি ষ্টেণ্ডাৰ্ডৰ লেবসমূহ আছে। তো ষ্টুডেণ্টে গোটেইখিনি বস্তু সুবিধা পাব, খালি আপোনাৰ পৰীক্ষাটো ক্লাছ 6ত হয় এবাৰ আৰু এবাৰ ক্লাছ 9ত হয়। এতিয়া ক্লাছ 6ৰ পৰীক্ষাটোৰ বাবে ক্লাছ 5ত ফৰ্ম ফিল আপ কৰিব লাগে, ক্লাছ 9ৰ পৰীক্ষাটোৰ বাবে ক্লাছ 8ত ফৰ্ম ফিল আপ কৰিব লাগে, সেই 2টা বছৰ নামভৰ্তি কৰিব পাৰিব। আৰু এতিয়া নবোদয় এণ্ট্ৰেঞ্চৰ কাৰণে আপোনালোকৰ এতিয়া বৰ্তমান ফৰ্ম ফিল আপ আহিছে ক্লাছ 6ৰ পৰীক্ষাৰ কাৰণে, বৰ্তমান জুলাই 16 তাৰিখৰ পৰা ছেপ্টেম্বৰ 16 তাৰিখলৈকে ফৰ্ম ফিল আপৰ ডেট দিয়া গৈছে। এতিয়াৰ পৰা আপোনালোকে ছেপ্টেম্বৰলৈকে ফৰ্ম ফিল আপ কৰিব পাৰিব, এই 2 মাহ দিয়া গৈছে। মই বহুতকেইটা ভিডিঅ' দি থৈ দিয়া আছে ফৰ্ম ফিল আপ আপোনালোকে কেনেকৈ কৰিব, কি হিচাপত কৰিব ফৰ্ম ফিল আপ। তো ফৰ্ম ফিল আপৰ বিষয়ে মোৰ 3-4টামান ভিডিঅ' দিয়া আছে, আজি ৰাতিপুৱা মই এটা ভিডিঅ' দিছোঁ, আপোনালোকে সেই ভিডিঅ'টো এবাৰ চাই ল'ব পাৰিব, কি হিচাপত আপোনালোকে ফৰ্ম ফিল আপটো কৰিব। আৰু ফৰ্মখন যদি পোৱা নাই, ইয়াতে দিয়া নাম্বাৰটোত আপোনালোকে হোৱাটছএপত মেছেজ এটা কৰি দিব যে আমাক ফৰ্মখন লাগে ছাৰ, সেই ফৰ্মখন আপোনালোকে উলিয়াই লৈ পেলাই প্ৰিণ্ট কৰিব, কাগজত উলিয়াই ল'ব, কাগজত প্ৰিণ্ট কৰি পেলাই সেই ফৰ্মখন আপোনালোকে কম্পিউটাৰ দোকানৰ পৰা আনি পেলাই হেডমাষ্টাৰ ছিল চহী গোটেইখিনি লগাই আৰু ফৰ্মখন ধুনীয়াকৈ চাফাকৈ ফিল আপ কৰি, মই এটা ভিডিঅ' দি আছে কেনেকৈ ফৰ্মখন ফিল আপ কৰিব লাগে, সেই ভিডিঅ'টো চাই চাই আপোনালোকে ফৰ্মখন ফিল আপ কৰিব আৰু তাৰপিছত এইখন আপোনালোকে কম্পিউটাৰ দোকানত অনলাইন জমা দি দিব লাগিব, ঠিক আছে। সেই ফৰ্মখন আপোনালোকে কম্পিউটাৰ দোকানত অনলাইন জমা দি দিব লাগিব আৰু বাকী গোটেই বস্তুখিনি আপোনালোকে মোৰ ইউটিউব চেনেলটোতে পাই যাব। আমাৰ ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব আৰু বাকী যদি আপোনালোকে ক্লাছ ল'ব বিচাৰিছে, আপোনালোকে ইতিমধ্যে দেখিছেই আমাৰ এতিয়া 2024 বৰ্ষত 82জন ষ্টুডেণ্টে বৰ্তমান ছিট পাব সক্ষম হৈছে আমাৰ এতিয়া বিভিন্ন প্ৰান্তৰ অসমত। তো আপোনালোকে যদি ক্লাছ ল'ব বিচাৰিছে, ইয়াতে ফোন নম্বৰ আছে, আমাৰ প্ৰত্যেক মাহে মাহে নতুন নতুন বেটছ আৰম্ভ হৈ আছে। এতিয়া ফৰ্ম ফিল আপ স্পেচিয়েল বেটছ এটাও যোৱা 4-5 দিনৰ আগত আমাৰ আৰম্ভ হৈছে, আপোনালোকে সেই বেটছটোত যদি যোগদান কৰিব বিচাৰে সেই বেটছটোতো কৰিব পাৰিব। এইফালে আমাৰ প্ৰত্যেক মাহৰ 10 তাৰিখে নতুন বেটছসমূহ আহি থাকে,
আৰু আমাৰ ইংলিছ মিডিয়ামৰ কাৰণে বেলেগকৈ ক্লাছ হয়, অসমীয়া মিডিয়ামৰ কাৰণে বেলেগকৈ ক্লাছ হয়, আৰু অনলাইন ক্লাছ আপোনালোকে ঘৰতে বহি ষ্টুডেণ্টৰ লগত ক্লাছ কৰিব পাৰিব। আৰু ষ্টুডেণ্টে কি পঢ়িছে, কেনেকৈ পঢ়িছে, ভালে পঢ়াইছোনে বেয়া পঢ়াইছোঁ, আমি গোটেইখিনি বস্তু এ টু জেড আপোনালোকে গম পাব। আৰু আমি প্ৰত্যেকটো পাঠ পঢ়া ষ্টুডেণ্টৰ আমি ক্লাছ টেষ্ট পাতি থাকোঁ, আৰু ক্লাছ টেষ্টসমূহ দুটা বা তিনিটাকৈ প্ৰত্যেকটো পাঠৰ পৰা ক্লাছ টেষ্ট পাতোঁ। টোটেল আমাৰ মেথছত 16টামান চেপ্টাৰ আছে, প্ৰায় আমাৰ 50টামান ক্লাছ টেষ্ট হ'ব, আৰু তাৰপিছত আমি 100 মাৰ্কছৰ মক টেষ্ট পতা যাব। 100 মাৰ্কছৰ মক টেষ্ট আমাৰ প্ৰায় 30টামান 100 মাৰ্কছৰ মক টেষ্ট পতা যাব। আমাৰ টোটেল 80তকৈ বেছিকৈ অধিক টেষ্ট পতা যাব ষ্টুডেণ্টৰ। তো ইমানখিনি যদি ষ্টুডেণ্টে টেষ্টে দিয়ে, তো কিয় ষ্টুডেণ্টৰ পৰীক্ষা চিট নাপাব, মই সেইটো ক'ম। তো ডেফিনেটলি ভালকৈ যদি ষ্টুডেণ্টে পঢ়িছে 100% ষ্টুডেণ্টে চিট পাবই, তো সেইটোৱে ক'ম। আৰু আমি প্ৰত্যেকটো ক্লাছ ৰেকৰ্ডিং দিয়া যায়, আৰু ক্লাছৰ সময় ক'ব গ'লে ৰাতি 7টা বা 8টামান বজাত খোৱা যায়, কাৰণ আমি সকলো অভিভাৱকক ক্লাছত বহি থকাটো বিচাৰোঁ। যাতে ষ্টুডেণ্টসকলৰ লগত অভিভাৱকসকলে বহি থাকে, আপোনালোকে পঢ়াব নালাগে, আপোনালোকে যাতে গম পাই থাকক আমি কি পঢ়াইছোঁ, ষ্টুডেণ্টে কি পঢ়ি আছে, গোটেইখিনি বস্তু আপোনালোকে যাতে গম পাই থাকক, সেই বস্তুটোৱে আমি বিচাৰোঁ। আৰু আমি ৰিজাল্ট দেখি আছোঁ যোৱা বছৰ, তাৰ আগৰ বছৰো আমাৰ 2023 বৰ্ষত আমাৰ 60 জনৰ 61 এনেকুৱাকৈ আমাৰ ষ্টুডেণ্টে চিট পাইছিলে। তো এইবছৰো আমি টাৰ্গেট 2025 বৰ্ষতো আমি টাৰ্গেট আৰু বহুত ৰাখিছোঁ। এতিয়া নবোদয় স্কুলসমূহৰ বিষয়ে গম পালে চেনেলটো চাই থাকক, আৰু বহুতখিনি ভিডিঅ' আগন্তুক দিনলৈ আহিব বাকী আছে। আৰু যদি ক্লাছ ল'ব বিচাৰে আকৌ বা কম, সোনকালে আহক, দেৰি নকৰিব, কাৰণ সময় ষ্টুডেণ্টৰ কাৰণে ৰৈ নাথাকে, আৰু বেছি দেৰি কৰি থাকিলে সময় কমি কমি গৈ থাকিব। আৰু নবোদয় এণ্ট্ৰেঞ্চটো এনেকুৱা নহয় যে বহুত ইজি হয়, অলপ টান হয়, কাৰণ 80টা চিটৰ কাৰণে 2000-3000 ষ্টুডেণ্টে পৰীক্ষা দিয়ে। তো সেইকাৰণে যদি ভালকৈ ষ্টুডেণ্টে পঢ়িছে ডেফিনেটলি 100% চিট পাব। আৰু বাকী আমি সেইটোৱে ক'লোঁ, ভালকৈ পঢ়ক আৰু নবোদয় চিটটো পাবলৈ সক্ষম হওক বা চেষ্টা কৰক আপোনালোকৰ ষ্টুডেণ্টে। আৰু আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে, এটা নতুন ভিডিঅ'ত সকলোকে লগ পাম। ধন্যবাদ।